শঙ্কৰদেৱ কলাক্ষেত্ৰত জংকি বৰঠাকুৰ পৰিৱেশ কলাকেন্দ্ৰৰ দ্বাৰা পৰিৱেশিত নাট প্ৰদৰ্শন অনুষ্ঠান অনুষ্ঠানত তিনিখনকৈ শিশু নাট মঞ্চস্থ কৰা হয় জংকি বৰঠাকুৰ পৰিৱেশ কলাকেন্দ্ৰৰ দ্বাৰা গ্ৰীষ্ম বন্ধৰ দিনকেইটাত কৰ্মশালাৰ আয়োজন কৰিছিল কলাকেন্দ্ৰটোৱে আৰু কৰ্মশালাত অংশগ্ৰহণ কৰা শিশুসকলে অভিনয় কৰে এই নাটকেইখন অনুষ্ঠানত উপস্থিত থাকে বিশিষ্ট সাহিত্যিক মণিকুন্তলা ভট্টাচাৰ্য নৰেন পাটগিৰি জুবিন গাৰ্গ গৰিমা গাৰ্গৰ লগতে বহু বিশিষ্ট ব্যক্তি চেঞ্জ হৈ গৈ আছে মানে কি প্ৰত্যেক বছৰ নতুন নতুন বস্তু কৰিবলৈ চেষ্টা কৰিছোঁ আৰু নতুন নতুন ল'ৰা ছোৱালী আহি আছে আজি বহুত প্ৰাক্তন ছাত্ৰ ছাত্ৰীও আহিছে চ' সেইকাৰণে লাষ্ট গানটোত চবকে মাতি দিলোঁ চ' সকলো আহি ভাল পায় আৰু ফেমিলিৰ নিচিনা একমাহ বেলেগ ধৰণে ফূৰ্তি কৰে নাটক কৰে গান শিকে নাচে নতুন নতুন বস্তু শিকিবলৈ পায় আৰু আমাৰ যিখিনি মানুহে শিকায় চব এতিয়া তাত শিকা ল'ৰা ছোৱালীও এতিয়া শিকাই আছে ইয়াত চ' সেইটো এটা ডাঙৰ কথা এতিয়া থুৰিয়াহঁত প্ৰথম বেটছৰ আছিলে তাহাঁতি এতিয়া থুৰিয়াই আকৌ ডাইৰেকশ্যন গৈছে ইয়াত চ' মই মাজে মাজে যাওঁ চাই দিওঁ গৰিমাহঁতো লাগিয়ে থাকে আৰু চ' ইটছ এ নাইচ ইনষ্টিটিউশ্যন ডাঙৰ হৈ গৈ আছে আমি চিলড্ৰেনছ ড্ৰামা ফেষ্টিভেললৈও পঠাইছোঁ আমাৰ নাটক চ' আমাৰ ইয়াৰ পৰা ল'ৰা ছোৱালীয়ে চিনেমাত এক্টিং কৰিছে চিৰিয়েলত কৰিছে বেলেগ বেলেগ এড চেডত কৰিছে চ' সেইটো এটা ভাল লক্ষণ আৰু অহা বছৰ আৰু চাগে আৰু ডাঙৰ হ'ব আমি 2013 চনত আৰম্ভ কৰিছিলোঁ জংকীৰ নামত এই প্ৰতিষ্ঠানটো অভিনয়া আৰু আমি তেতিয়াৰ পৰাই ইচ্ছা কৰিছিলোঁ যে সৰু ল'ৰা ছোৱালীৰ কাৰণে যিহেতু জংকীৰো সেইটো ইচ্ছা আছিলে আমি নৃত্য গীত আৰু নাটকৰ মাজেৰে তেওঁলোকক আমাৰ জীৱনৰ লগত আচলতে সম্পৃক্ত কৰি ৰাখিব বিচাৰিছিলোঁ তেওঁলোকৰ ব্যক্তিত্ব বিকাশৰ কাৰণে তেওঁলোকৰ জীৱনটোত আগবাঢ়ি যাবৰ কাৰণে প্ৰতিটো পদক্ষেপত সহায় হোৱাকৈ কিবা এটা কৰিবৰ কাৰণে গতিকে তেনেদৰে আমি এতিয়া এইটো দ্বাদশ প্ৰযোজনা আমাৰ এইবাৰ দ্বাদশ বৰ্ষত আমি ভৰি দিছোঁ গতিকে সকলোৰে সহযোগিতাত আৰু মৰম ভালপোৱাৰ মাজেৰে আমি আগবাঢ়ি গৈ আছোঁ আৰু চেষ্টা কৰিছোঁ সৰু ল'ৰা ছোৱালীখিনিৰ কাৰণেই কিবা এটা কৰিবলৈ তেওঁলোকে যাতে শৈশৱ আমি যেনেদৰে শৈশৱ আমি পাইছিলোঁ তেনেদৰে শিশু হৈ তেওঁলোক যাতে থাকিব পাৰে